Hi friends, পুনৰ এটা নতুন ভিডিঅলে আপোনালোক সকলোকে স্বাগতম জনাইছো। তো বন্ধু বান্ধৱী সকল, আজি আপোনালোকৰ কাৰণে বহুকেইটা প্ৰাইভেট জবৰ ভেকেন্সি লৈছো, নতুন নতুন প্ৰাইভেট জবৰ ভেকেন্সি লৈছো। আৰু আপোনালোকে এই ভিডিঅটো সম্পূৰ্ণকে চাই থাকিব, ইয়াতে আপোনালোকক মই বুজাই দিম কেনেকুৱা ধৰণৰ প্ৰাইভেট জব আনিছো আৰু কোনে কোনে এপ্লাই কৰিব পাৰিব, ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কি লাগিব, মানে কোৱালিফিকেশ্যন কি লাগিব, কিমান টকা দৰমহা পাব, সকলোবোৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকক ক'ম। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তো আপোনালোকে আমাৰ ৱেবছাইট যোনটো আছে, ৱেবছাইটতে গৈ পেলাই গোটেই জবৰ আপডেটবিলাক চাই থাকিব পাৰিব। তো ইয়াতে আহিব, ইয়াতে আহি আপোনালোকে যোনটো প্ৰথম আপোনালোকৰ আজি আপোনালোকৰ কাৰণে জব লৈ আহিছোঁ, জবটো হৈছে আসাম প্ৰাইভেট জব 2023 New Vacancy 2023 Assam Private Jobs Private Job in Assam. So, this job is very important to learn about 10 plus 12 plus degree. This candidate is going to apply for this post. Salary is 2000 plus 25,000. And we have to learn about new private jobs. Job is going to scroll down. This is going to be the first job. The first vacancy is 7th Microfinance Walking in Requirement Drive Nayanpur. To e post to microfinance or pra mukoli korise aru yar jundu drive post requirement walking interview he interview Nayanpur hobo. Post open hoise field officer or eta post mukoli hoise. To field officer bhag tu e post to mukoli hoise total post mukoli korise 25ta post. Yatolta apnake job description to sabo paribo. Experience as will ফ্ৰেছাৰ কেণ্ডিডেট, তো যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট আছে তেওঁলোকে পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। এজ বিটুইন 20-28 years, তো আপোনালোকৰ বয়সৰ সীমাটো 20 বছৰৰ পৰা 28 বছৰ, যোনসকল কেণ্ডিডেট আছে সেইসকলে পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াতে চাওক, নো ৱৰ্কিং, আপোনালোকে কাম কৰিব নালাগে ছানডে আৰু টু ছেকেণ্ড আৰু থাৰ্ড ছেটাৰডে। তো ছেকেণ্ড আৰু থাৰ্ড ছেটাৰডে আপোনালোকে হলিডে পাব আৰু ছানডে দিনা কাম কৰিব নালাগে। ইয়াৰ তলতে এডুকেশ্যনেল কোৱালিফিকেশ্যনটো আহিল, HSLC পাছ হ'ব লাগিব, মানে 12 পাছ আৰু গ্ৰেজুৱেশ্যন, লগতে হায়াৰ ছেকেণ্ডেৰী পাছ যোনসকল আছে তেওঁলোকে এই পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াৰ তলতে আপোনালোকৰ বেনিফিটো আছে, এই পষ্টটোৰ কাৰণে বেনিফিটসমূহ হৈছে আপোনালোকে ঘূৰিবলৈ এটা মানে ঘূৰা ফুকা বাহিৰত ঘূৰা এটা তেনেকুৱা এটা পেক পাব। তাৰ লগতে আপোনালোকে দেখিব পাৰফৰ্মেঞ্চ বেচিড ইনচেণ্টিভ, তো আপোনালোকৰ কামৰ ওপৰত ডিপেণ্ড কৰি এটা দৰমহা যোনটো চেলাৰী দিব, চেলাৰীতকৈ আপোনালোকে এটা এক্সট্ৰা ইনচেণ্টিভ পাব কামৰ ওপৰত ডিপেণ্ড কৰি। তো আপোনালোকৰ যদি কাম ভাল হয় তেনেহ'লে আপোনালোকৰ দৰমহা উপৰিও এটা বাহিৰা টকা পাব। ইয়াৰ লগতে মেডিকেল ক্লেইম, তো আপোনালোকৰ ফেমিলিৰ কাৰণে যোনটো মেডিকেল ক্লেইম, এক্সিডেণ্টেলি ইঞ্চুৰেঞ্চ, তো আপোনালোকৰ এক্সিডেণ্ট যোনটো ইঞ্চুৰেঞ্চ থাকে সেই ইঞ্চুৰেঞ্চটো পাব। মেডিকেলৰ যিমানখিনি বেনিফিট আছে সেই বেনিফিটখিনি আপোনালোকে পাই যাব। কামৰ সময়টো হৈছে ৰাতিপুৱা 9টা বজাৰ পৰা 3টা বজালৈকে আপোনালোকে কাম কৰিব লাগিব। জব লোকেশ্যনটো হৈছে নাহাৰলগুণ, ৰোয়িং আৰু পাছিঘাট। তো এই তিনি জেগাত এই পষ্টটো মুকলি হৈছে। ইয়াৰ তলতে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে তলতে এপ্লাই ডিটেইলছসমূহ দিয়া আছে, ইয়াত আপোনালোকৰ ফোন নম্বৰসমূহ দিয়া আছে, ইয়াতে আপোনালোকে কল কৰি কিবা যদি ডাউট আছে আপোনালোকে ডাউটটো ক্লিয়াৰ কৰি ল'ব পাৰিব। আৰু তলতে যোনটো ইমেইল আইডি দেখিছে ইয়াতে আপোনালোকে কণ্টেক্ট কৰি এই পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো এই পষ্টটো যদি আপোনালোকে এপ্লাই কৰে আপুনি এটা ইণ্টাৰভিউ এটেণ্ড কৰিব লাগিব আৰু ইণ্টাৰভিউ লোকেশ্যনটো তলতে দিয়া আছে, এই লোকেশ্যনতে গৈ আপোনালোকে এই ইণ্টাৰভিউটো এটেণ্ড কৰিব লাগিব। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে অতি সোনকালে এপ্লাই কৰিব লাগিব, এপ্লাইটো কৰিব লাগিব 12 জুন 2023 আগতে যদি আপোনালোকে এপ্লাই কৰিম বুলি ভাবিছে এপ্লাই কৰি ল'ব পাৰিব। আৰু কিবা যদি ডাউট আছে ওপৰ নম্বৰকেইটাত কল কৰি আপোনালোকে সকলো ধৰণৰ ডাউট ক্লিয়াৰ কৰি ল'ব পাৰিব। ইয়াৰ পিছত 2 নম্বৰ পষ্টটো হৈছে জব CEC নুনমাটি। তো আপোনালোকৰ CEC নুনমাটিৰ পিনৰ পৰা এই পষ্টটো মুকলি হৈছে, ৰিকুৱেষ্ট ছফ্টৱেৰ ফেকুলিটি ফৰ CEC নুনমাটি। তো ছফ্টৱেৰ ফেকুলিটিৰ ওপৰত আপোনালোকৰ এই পষ্টটো মুকলি হৈছে। এপ্লাই কৰিব বিচাৰিলে তলতে যোনটো ইমেইল দি দেখিছে ইয়াত আপোনালোকে আপোনালোকৰ CV চেণ্ড কৰি পষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু তলতে দিয়া কণ্টেক্ট নম্বৰটোত কণ্টেক্ট কৰি কিবা যদি ডাউট আছে ডাউটটো ক্লিয়াৰ কৰি ল'ব পাৰিব। ইয়াৰ পিছত 3 নম্বৰ পষ্টটো হৈছে ৰিকুৱেষ্ট ফুল টাইম ফ্ৰিকুৱেলিটি পষ্ট অপেন ফিজিক্স কেমেষ্ট্ৰি এণ্ড বায়'লজি। তো এইটো হৈছে এটা শিক্ষকৰ পষ্ট, ৰিকুৱেষ্ট ফুল টাইম ফ্ৰিকুৱেলিটি, ফুল টাইম আপোনালোকে কাম কৰিব লাগিব। আৰু পষ্টকেইটা অপেন হৈছে ফিজিক্স কেমেষ্ট্ৰি আৰু বায়'লজি টিচাৰৰ পষ্ট মুকলি হৈছে, ৱৰ্ক RP কলেজ জালুকবাৰী গুৱাহাটী 14।
আপোনালোকে আৰ পি কলেজত কাম কৰিব লাগিব। আৰ পি যোনখন কলেজ আছে জালুকবাৰী, তাতে আপোনালোকে কাম কৰিব পাৰিব। আৰু গুৱাহাটী 14 আপোনালোকে এড্ৰেছটোত গৈ এই কামটো কৰিব লাগিব। শিক্ষকতা যদি আপোনালোকে কৰিব বিচাৰে কৰিব পাৰিব। এপ্লাই কৰিবলৈ তলতে যোনটো মেইল আছে এই মেইলটোত আপোনালোকে মেইল কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। 4 নম্বৰ পোষ্টটো হৈছে জব ৱাল্ক ইন ইণ্টাৰভিউ। ইণ্টাৰভিউ 11 জানুৱাৰী ফ্ৰম 10:30-12:30 আপোনালোকৰ ইণ্টাৰভিউ হ'ব। পোষ্ট অপেন হৈছে কম্পিউটাৰ ছায়েন্স টিচাৰ, তো কম্পিউটাৰ ছায়েন্সৰ টিচাৰ বিভাগত এই পোষ্টটো মুকলি হৈছে। ৱৰ্ক ইংলিছ মিডিয়াম স্কুল ইন গুৱাহাটী 781003। ইংলিছ মিডিয়াম স্কুলত এই পোষ্টটো মুকলি হৈছে। আপোনালোকে ইংলিছ মিডিয়ামত কাম কৰিব লাগিব আৰু গুৱাহাটীত আপোনালোকে কাম কৰিব পাৰিব। গুৱাহাটীত যোনখন ইংলিছ মিডিয়াম স্কুল আছে। এলিজিবল লোকেল কেণ্ডিডেট অনলি, তো তাৰ যোনসকল লোকেল কেণ্ডিডেট আছে সেইসকলে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু যদি তলতে এপ্লাই নম্বৰটো দিয়া আছে, এপ্লাই ডিটেইলসমূহ, এই নম্বৰটোত কণ্টেক্ট কৰি আপোনালোকে কিবা যদি ডাউট আছে সম্পূৰ্ণ সুধি ল'ব পাৰিব। আৰু পোষ্টটোৰ কাৰণে কেনেকৈ এপ্লাই কৰিব পাৰিব সেইটো আপোনালোকে সৈতে সুধি ল'ব পাৰিব। ইয়াৰ পিছৰ 5 নম্বৰ পোষ্টটো হৈছে জব হিলটন হাইমেন হেল্থ কেয়াৰ গুৱাহাটী। তো এই পোষ্টটো হিলটন হাইমেন হেল্থ কেয়াৰৰ পৰা মুকলি হৈছে। পোষ্ট অপেন হৈছে অফিচ এছিষ্টেণ্টৰ বিভাগত এই পোষ্টটো অপেন হৈছে, খালী হৈছে। এলিজিবল গাৰ্ল অনলি তৰুণ নগৰ। তো এই পোষ্টটো যোনসকল ছোৱালী আছে ছোৱালীসকলে এপ্লাই কৰিব পাৰিব। আৰু পোষ্টটোৰ লোকেশ্যনটো হৈছে তৰুণ নগৰ। কোৱালিফিকেশ্যন গ্ৰেজুৱেট ইন কম্পিউটাৰ নলেজ, তো গ্ৰেজুৱেট লাগিব। যদি আপোনালোকে পোষ্টটোৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছে গ্ৰেজুৱেট হ'ব লাগিব, লগতে আপোনালোকৰ কম্পিউটাৰৰ যথেষ্টখিনি নলেজ থাকিব লাগিব। চেলাৰী ষ্টাৰ্টিং 10,000-12,000 টকাৰ ভিতৰত আপোনালোকৰ দৰমহা দিব। টাইমটো হৈছে 9:00-7:00 আপোনালোকে কাম কৰিব লাগিব। আৰু যদি এপ্লাই কৰিম বুলি ভাবিছে তেনেহ'লে তলতে যোনটো নম্বৰ আছে ইয়াতে আপোনালোকৰ ৰিজিউম চেণ্ড কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু যদি কিবা আপোনালোকৰ ডাউট আছে তেনেহ'লে নম্বৰটোত আপোনালোকে কল কৰিব, কল কৰি ইয়াতে গোটেই ডাউটসমূহ ক্লিয়াৰ কৰি ল'ব পাৰিব। ইয়াৰ পিছত 6 নম্বৰ পোষ্টটো হৈছে জব চিভিল ইঞ্জিনিয়াৰ। কোৱালিফিকেশ্যন লাগিব বিটেক, তো এই পোষ্টটো চিভিল ইঞ্জিনিয়াৰৰ ফালৰ পৰা মুকলি হৈছে। আৰু ইয়াৰ কাৰণে কোৱালিফিকেশ্যন লাগিব বিটেক, এক্সপিৰিয়েঞ্চ উইথ 3 ইয়াৰ এক্সপিৰিয়েঞ্চ লাগিব বিল্ডিং কনষ্ট্ৰাকশ্যন এণ্ড অট'কাট ছফ্টৱেৰৰ ওপৰত। তো আপোনালোকে 3 বছৰৰ যদি কামটো কৰিম বুলি ভাবিছে তেনেহ'লে 3 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব বিল্ডিং কনষ্ট্ৰাকশ্যনৰ কাম কৰা তাৰ ওপৰত আৰু অট'কাট ছফ্টৱেৰৰ ওপৰত। চেলাৰী পাব 35,000 টকা, প্ৰতিমাহে আপোনালোকে 35,000 টকাকৈ দৰমহা পাব। লোকেশ্যনটো হৈছে গুৱাহাটী, পোষ্টটো গুৱাহাটীতে আপোনালোকে কৰিব পাৰিব। আৰু যদি এপ্লাই কৰিম বুলি ভাবিছে তলতে যোনটো ইমেইল আই ডি আছে ইয়াতে আপোনালোকে কণ্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিব লাগিব 10 জানুৱাৰী 2023 আগতে, কাৰণ ইয়াৰ লাষ্ট ডেটটো দিয়া আছে 10 জানুৱাৰী 2023। যদি যিসকলে এপ্লাই কৰিম বুলি ভাবিছে তাৰ আগতে এপ্লাই কৰি ল'ব পাৰিব। ইয়াৰ পিছৰ 7 নম্বৰ পোষ্টটো হৈছে ময়ূৰ পিঠানি এণ্ড ডিষ্ট্ৰিবিউটৰ ফিল্ম কোম্পানী ৰিকুৱেষ্ট। তো এইটো ডিষ্ট্ৰিবিউটৰ ফিল্ম আৰু কোম্পানী ৰিকুৱেষ্টৰ পিনৰ পৰা এই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে ময়ূৰ পিঠানি। পোষ্ট অপেন হৈছে জুনিয়ৰ একাউণ্টেণ্ট মিল, তো জুনিয়ৰ একাউণ্টেণ্ট এটা বিভাগত পোষ্ট মুকলি হৈছে। আৰু এই পোষ্টটো যোনসকল পুৰুষ আছে পুৰুষসকলে এপ্লাই কৰিব পাৰিব। ইয়াৰ লগতে আৰু এটা পোষ্ট মুকলি হৈছে ছিনিয়ৰ ছেলছ এক্সিকিউটিভ ASM। তো এই দুটা পোষ্টটো ইয়াৰ লগতে মুকলি হৈছে। ৱৰ্ক ফৰ মাৰ্কেটিং অফ প্ৰডাক্টছ চানমিকা প্লেউড উইপছ এটচেপ্ট্ৰা। তো এই যোনকেইসকল প্ৰডাক্টছ আছে যেনেকৈ চানমিকাৰ প্লেউড, এই প্ৰডাক্টৰ ওপৰত আপোনালোকে কাম কৰিব লাগিব মাৰ্কেটিঙৰ ওপৰত। এক্সপিৰিয়েঞ্চ লাগিব মিনিমাম এক্সপিৰিয়েঞ্চ অফ 1 ইয়েৰ, 1 বছৰৰ এক্সপিৰিয়েঞ্চ লাগিব যদি আপোনালোকে বস্তু কাম কৰিব বিচাৰে। লোকেশ্যন গুৱাহাটী এণ্ড নৰ্থ ইষ্ট এৰিয়া, তো গুৱাহাটীৰ নৰ্থ ইষ্ট এৰিয়াত এই কামটো মুকলি হৈছে। আৰু তাতে আপোনালোকে যদি কৰিম বুলি ভাবিছে এপ্লাই কৰিব পাৰিব। এপ্লাই কৰিবলৈ তলতে যোনটো কণ্টেক্ট নম্বৰ দিয়া আছে ইয়াতে আপোনালোকে কণ্টেক্ট কৰি কিবা যদি ডাউট আছে সকলোবোৰ ক্লিয়াৰ কৰি ল'ব পাৰিব। আৰু তলতে যোনটো ইমেইল আই ডি আছে ইয়াতে আপোনালোকে কণ্টেক্ট কৰি এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো বন্ধু বান্ধৱীসকল, এইকেইটা আছিল আজিৰ কাৰণে আপোনালোকৰ প্ৰাইভেট জব। তো প্ৰাইভেট জবসমূহৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে বা আপোনালোকৰ জবসমূহৰ বিষয়ে যদি কিবা ডাউট আছে সুধিব বিচাৰে তাতে কণ্টেক্ট নম্বৰ দিয়া আছে প্ৰতিটো জবৰ তলতে, তাতে আপোনালোকে কণ্টেক্ট কৰি কিবা যদি ডাউট আছে সুধি লৈ ডাউটটো ক্লিয়াৰ কৰিব পাৰিব। আৰু পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব, কোনো ধৰণৰ ফেক জব নহয়। আৰু আপোনালোকক সেই পোষ্টসমূহৰ কাৰণে কোনো এপ্লিকেশ্যন ফিজ দিব নালাগে, 0 এপ্লিকেশ্যন ফিজ, কোনো ধৰণৰ পইচা দিব নালাগে। আৰু যদি তেওঁলোকে খোজেও কোনো ধৰণৰ পইচা নিদিব, ঠিক আছে। তো আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোত এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব, কাৰণ মই আপোনালোকৰ কাৰণে এনেধৰণৰ নতুন নতুন
জবৰ আপডেটবিলাক আনি থাকোঁ। আপডেটৰ ন'টিফিকেশ্যনবোৰ যদি পাই থাকিব বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আজিৰ ভিডিঅ'টো ইমানে, ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।